মৰিগাঁওত অনুষ্ঠিত হোৱা আছুৰ অধিবেশনত এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এক বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কাৰ্যনিৰ্বাহক সমিতিয়ে সিদ্ধান্ত গ্ৰহণ কৰিছে কালি নিখাৰ ভাগতো এই সিদ্ধান্তৰ কথা ইতিমধ্যে কোৱা হৈছে আৰু এই সিদ্ধান্ত হৈছে যে পদবীৰ বাবে এক বয়সৰ নিৰ্ধাৰিত এক বয়সৰ সীমা লগতে শিক্ষাগত অৰ্হতাৰ কথা ঘোষণা কৰা হৈছে আছুৰ অধিবেশনত লোৱা এই সিদ্ধান্ত মৰ্মে উপদেষ্টা পদৰ নিম্নতম বয়স নিৰ্ধাৰণ কৰা হৈছে উপদেষ্টা পদৰ নিম্নতম বয়স হৈছে 40 বছৰ উপদেষ্টা পদৰ বয়সৰ ঊৰ্ধসীমা নিৰ্ধাৰণ কৰা নাই সমুজ্জ্বল ভট্টাচাৰ্য মুখ্য উপদেষ্টা পদতে থকাৰ সম্ভাৱনা আছে আৰু লগতে আমন্ত্ৰিত সদস্যৰ ব্যৱস্থাও থাকিব আছুত ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা আৰু উপদেষ্টাৰ ক্ষেত্ৰত শিক্ষাৰ্থী হ'বই লাগিব আৰু বয়স 40ৰ অনুৰ্ধৰ বা 42ৰ ঊৰ্ধত হ'ব নোৱাৰিব সেই দুটা দফা প্ৰযোজ্য নহ'ব বুলি সিদ্ধান্ত গ্ৰহণ কৰিছে মূল বিষয়বাবৰ ক্ষেত্ৰত সেইকেইটা প্ৰযোজ্য থাকিব মূল বিষয়বাবৰ ক্ষেত্ৰত প্ৰযোজ্য কেৱল মুখ্য উপদেষ্টা আৰু উপদেষ্টাৰ বাহিৰে সমগ্ৰ কাৰ্যনিৰ্বাহকখন সভাপতিৰ পৰা আৰম্ভ কৰি কাৰ্যনিৰ্বাহক সদস্যলৈকে আটাইৰে ক্ষেত্ৰত বয়সৰ সীমা লাগু কৰা হ'ব ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ সেৱা আৰু পৰামৰ্শৰ সংগঠনটোত প্ৰয়োজন আছে কিন্তু আমি আশাবাদী যে তেখেতে লখিমপুৰ সাধাৰণ সভা আৰু অষ্টাদশ মৰিগাঁও অধিৱেশনৰ সাধাৰণ সভাৰ তেখেতক দিয়া পৰামৰ্শৰ প্ৰতি সন্মান জনাই নিজৰ সিদ্ধান্ত গ্ৰহণ কৰিব এয়া আছিল বয়সৰ বাধ্যবাধ্যকতা বা বয়সৰ এটা সময় যিহেতু নিৰ্ধাৰণ কৰি দিয়া হৈছে লগতে শিক্ষাগত অৰ্হতাৰ কথাও কোৱা হৈছে আৰু শিক্ষাগত অৰ্হতা এনেধৰণৰ হ'ব লাগিব পদবীৰ বাবে নিৰ্ধাৰণ শিক্ষাগত অৰ্হতা মুখ্য উপদেষ্টা পদৰ বাবে স্নাতক ডিগ্ৰী অধিকাৰী হ'ব লাগিব স্নাতক উত্তীৰ্ণ যদি নহয় তেতিয়াহ'লে উপদেষ্টা হ'ব পাৰিব কেন্দ্ৰীয় সমিতিৰ কাৰ্যকাল 4 বছৰ হ'ব আৰু মহকুমা ছাত্ৰ সন্থাৰ বিলুপ্তি ঘটোৱা হ'ব এতিয়াৰ পৰা জিলা ছাত্ৰ সন্থাহে থাকিব আটাইৰে ক্ষেত্ৰত ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সদস্য হ'বলৈ ন্যূনতম শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট হ'ব লাগিব গতিকে উপদেষ্টাৰ ক্ষেত্ৰত গ্ৰেজুৱেশ্যনৰ সীমাৰেখাটো থাকিবই সেইটো কথা লিখিতভাৱে নাথাকিলেও অৱধাৰিতভাৱে সেই কথাটো থাকিবই ছাত্ৰ সন্থাৰ সংবিধানত ছাত্ৰ সন্থাৰ সদস্য হ'বৰ কাৰণে 4টা নিয়ম বান্ধি দিয়া আছে অনুচ্ছেদ 7ত তেখেত যিকোনো এখন শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থী হ'ব লাগিব সংগঠনটোৰ নীতি আদৰ্শৰ প্ৰতি আনুগত্য থাকিব লাগিব কোনো ৰাজনৈতিক দলৰ তেওঁ সদস্য হ'ব নোৱাৰিব আৰু তেখেতৰ বয়স 40ৰ অনুৰ্ধৰ হোৱাটো বাঞ্ছনীয় 42ৰ ঊৰ্ধত হ'ব নোৱাৰিব কালিৰ সাধাৰণ সভাই উপদেষ্টা মুখ্য উপদেষ্টাৰ ক্ষেত্ৰত এই 4টাৰে 2টা শিথিল কৰিছে অৰ্থাৎ তেখেত শিক্ষাৰ্থী হ'ব লাগিব আৰু তেখেতৰ বয়স 40ৰ অনুৰ্ধৰ হ'ব লাগিব এই 2টা উপদেষ্টা আৰু মুখ্য উপদেষ্টাৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব বাকী সকলো কথা প্ৰযোজ্য হ'ব